হেল্ল' এভৰিৱান, আজি মই বনাব লৈছোঁ আটাৰ মচমচীয়া বিস্কুট। ইয়াৰ চাউণ্ডটো আপোনালোকে শুনিছেই আৰু খাবলৈ এইটো বহুতেই বেছি টেষ্টি হয়, লগতে বনাবলৈও সহজ হয়। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম। আজিৰ এই বিস্কুটটো বনাবৰ কাৰণে মই ঘৰত থকা নৰ্মেল এটা বাতিৰে 1 বাতি আটা লৈ লৈছোঁ। আটাৰ জেগাত আপোনালোকে ময়দাও ল'ব পাৰে বা আধা ময়দা আধা আটাও ল'ব পাৰে। যোনটো বাতিৰে মই আটা লৈছিলোঁ সেইটো বাতিৰে মই 1 বাতি আটাৰ কাৰণে আধা বাতি চুজি লৈ লৈছোঁ আৰু ইয়াত মই 1 চুটকি নিমখ এড কৰি দিছোঁ। একেবাৰে 1 চুটকি নিমখ এড কৰিছোঁ। মিঠা বস্তু যদি অকণমান নিমখ দি দিয়ে নহয় খাবলৈ বেছি ভাল লাগে। আৰু লগতে 1 চুটকি মই বেকিং চ'ডা এড কৰি দিছোঁ। বেকিং পাউডাৰ নহয়, বেকিং চ'ডা এড কৰি দিছোঁ। বেকিং চ'ডাটো যদি এড কৰি দিয়ে নহয় তেতিয়াহ'লে বহুত দিনলৈকে মচমচীয়া হৈ থাকে। আৰু ইয়াত মই মেল্ট কৰি লোৱা ঘি এড কৰি দিছোঁ 2 চামুচ। ঘি জেগাত আপোনালোকে তেলো লৈ ল'ব পাৰে। তেলটো ল'লেও মানে সৰিয়হৰ তেল নল'ব, তাৰ বাহিৰে বেলেগ সকলো তেলেই ল'ব পাৰে। এতিয়া মই ঘি এড কৰি পেলাই এইখিনি ভালদৰে মিলাই ল'ম আৰু এয়া দেখিছেনে মই হাতে কেনেদৰে মিলাই লৈছোঁ, যাতে গোটেই আটা আৰু চুজিখিনি ভালদৰে মিহলি হৈ যায় আৰু ইয়াত মইনটো ভালদৰে লাগি যায়। তাৰ কাৰণে হাতে ঘঁহি ধুনীয়াকৈ মিলাই ল'ব লাগিব। আৰু যদি এনেকৈ ঘঁহি মিলাই লয় নহয় তেতিয়াহ'লে বিস্কুটটো বহুতেই বেছি কোমল হয় আৰু বহুতেই বেছি টেষ্টি হয়। ইয়াত মোৰ আটাখিনি ভালদৰে মিহলাই হোৱাৰ পিছত এনেদৰে এটা লাড়ু বান্ধি চাইছোঁ। হাতে দবাই পেলাই মানে মুঠি মাৰি দিয়াৰ লগতে যদি লাড়ুটো বান্ধি গৈছে তেতিয়াহ'লে জানিব আমাৰ ইয়াৰ মইনটো একদম পাৰফেক্ট জোখত হৈ গৈছে। এতিয়া মই যোনটো বাতিৰে আটা লৈছিলোঁ সেইটো বাতিৰে আধা বাতি মই চেনিৰ পাউডাৰ লৈছোঁ। ঘৰত থকা চেনিটোকে মই মিক্সাৰত পিচি পাউডাৰ বনাই লৈছোঁ আৰু 4 চামুচ মই ডেচিকেটেড নাৰিকল এড কৰি দিছোঁ। যোনটো মাৰ্কেটত কিনিবলৈ পায় নাৰিকলৰ পাউডাৰ, সেইটো এড কৰি দিছোঁ। যদি আপোনালোকে ইয়াত কেঁচা নাৰিকল ৰুকি পেলাই এড কৰিব বিচাৰে নহয় সেইটো এড কৰিব পাৰে, কিন্তু নাৰিকল যদি কেঁচা নাৰিকল এড কৰে নহয় তেতিয়াহ'লে আপোনালোকে এই বিস্কুটটো বহুত দিনৰ কাৰণে ষ্ট'ৰ কৰিব নোৱাৰিব। আৰু যদি আপোনালোকে কেঁচা নাৰিকল এড কৰিম বুলি ভাবিছে তেতিয়াহ'লে নাৰিকলটো অকণমান প্ৰথমতে ভাজি ল'ব। আৰু এতিয়া মই গাখীৰ লৈ লৈছোঁ, ৰুম টেম্পাৰেচাৰৰ গাখীৰ লৈ পেলাই এটা টাইটকৈ ডো ৰেডি কৰি ল'ম। আৰু গাখীৰটো মই 1 কাপ গাখীৰে লৈ লৈছিলোঁ, কিন্তু মোৰ আধা কাপমান গাখীৰহে প্ৰয়োজন হ'ল। অলপকৈ গাখীৰ এড কৰি পেলাই এইটো এটা পূৰা টাইটকৈ ডো ৰেডি কৰি ল'ব লাগিব। ডোটো যিমান পাৰে সিমান টাইটেই কৰিব লাগে। আৰু ইয়াত মই এইটো পূৰা টাইটকৈ ডোটো ৰেডি কৰি ল'লোঁ। এয়া চাওক মই দেখাই দিছোঁ। এইটো যেতিয়া মই আঙুলি এনেকৈ দবাই দিছোঁ নহয়, দবাই দিওঁতে সোমাই যোৱা নাই। আৰু ইয়াত মই 1 গিলাচ গাখীৰ লৈ লৈছিলোঁ, তাৰ মোৰ আধা গিলাচ গাখীৰৰহে প্ৰয়োজন হৈ গ'ল। এতিয়া এইখিনি মই ঢাকি পেলাই 5 মিনিটমানৰ কাৰণে ৰেষ্ট কৰিবলৈ দিম। আৰু ইয়াত মোৰ 5 মিনিট হৈ গ'ল ডোটো ৰেষ্ট কৰিবলৈ দিয়া। ডোটো 5 মিনিট ৰেষ্ট কৰি ল'লে এতিয়া মই হাতে অকণমান মঠি ল'ম। মঠি পেলাই এইটো 4টা ভাগত ভাগ কৰি ল'ম। ইয়াত যিহেতু আমাৰ চুজি এড কৰা আছিলে তাৰ কাৰণে এইটো পানী আৰু অকণমান শুহি ল'ব, সেইকাৰণে মঠি লোৱাটো বহুতেই জৰুৰী। মানে অকণমান মঠি ল'লে হৈ যায়, বহুত বেছি মঠি থাকিবও নালাগে। ইয়াত মোৰ বেলনাখন সৰু চাইজৰ আছিলে সেইকাৰণে মই 4টা লৈ কৰি লৈছোঁ, কিন্তু আপোনালোকৰ যদি ডাঙৰ চাইজৰ হয় নহয় তেতিয়াহ'লে 3টা লৈও কৰি ল'ব পাৰে। বা যদি আপোনালোকে ডাইৰেক্ট প্লেটফৰ্মত বনাব বিচাৰে তেতিয়াহ'লেও 3টা কৰিব পাৰে বা এটা লৈতো কৰিব পাৰে। এটা লাড়ু হাতত লৈ ল'ম আৰু বেলনাখনত লৈ পেলাই হাতেৰে এনেদৰে গোল কৰি দিম। এটা ৰোলৰ দৰে ৰেডি কৰি ল'ম আৰু ইয়াত ৰোলটো হৈ গ'ল। ৰোলটো আপোনালোকে ডাঙৰ সৰু নিজৰ হিচাপত কৰিব পাৰে বা মই আজি ৰোল বনাই লৈ পেলাই মই এইটো বিস্কুটৰ শ্বেপ দিছোঁ, কিন্তু আপোনালোকে এইটো গোলকৈও বনাব পাৰে বা অন্য কিবা শ্বেপ দি পেলাইও বনাব পাৰে। মই আগতো বিস্কুট বনাইছোঁ, তেনেকুৱা আপোনালোকে ত্ৰিকোণ শ্বেপতো বনাই ল'ব পাৰে, বহুতেই বেছি ভাল লাগে। যোনটো শ্বেপে আপোনালোকৰ পচন্দ হয় তেনেকেই বনাই ল'ব পাৰে। আৰু ইয়াত মই এতিয়া নাইফখন অকণমান বেঁকা কৰি লৈ পেলাই যেনেকৈ আমি বৰফি কাটো নহয় ঠিক তেনেধৰণে মানে ত্ৰিকোণ শ্বেপত মই আজি এই ৰোলটো কাটি লৈছোঁ। এই শ্বেপটো দেখিবলৈ ভাল লাগিছিলে মোৰ, কিন্তু মই এনেকেদৰে বনাইছোঁ। আপোনালোকে এনেদৰে নবনাই পেলাই গোলকৈও বনাব পাৰে। যদি এনেকুৱা শ্বেপবিলাক দিবলৈ অকণমান টান পায় নহয় তেতিয়াহ'লে গোলকৈও বনাই ল'ব পাৰে। আৰু এয়া চাওকচোন এই শ্বেপটো বহুতেই বেছি ধুনীয়া লাগে। এতিয়া মই হাতে ল'ম, লৈ পেলাই অকণমান 2টা ছাইড এনেদৰে দীঘলকৈ প্ৰেছ কৰি দিম আৰু প্ৰেছ কৰি দিয়াৰ লগতে এইটো একদম ধুনীয়াকৈ বৰফি শ্বেপ হৈ গৈছে। কিমান ধুনীয়া লাগিছে নহয়, আৰু এইটো কিমান ধুনীয়া ফুলা হৈ গৈছে। আৰু ছেইম প্ৰচেছত মই গোটেই বিস্কুটকেইটা কাটি ল'লোঁ। মোৰ একে লাষ্টত যোনকণ বেছি হৈ গৈছিলে সেইকণ দি পেলাই মই গোলকৈ এনেদৰে এটা বিস্কুট বনাই ল'লোঁ আৰু ওপৰৰ পৰা নাইফখন দি পেলাই অকণমান চিন দি দিছোঁ, ডিজাইন দি দিছোঁ যাতে দেখিবলৈ ভাল লাগে। আৰু ইয়াত মোৰ বিস্কুটকেইটা ৰেডি হৈ গ'ল। এনেদৰে ছেইম প্ৰচেছত বনাই মই হাতে অকণমান দীঘলকৈ প্ৰেছ কৰি দিছোঁ আৰু অকণমান দবাই দিছোঁ। কিন্তু ইয়াৰ বিস্কুটকেইটা মই এইটো শ্বেপত বনাইছোঁ। ইয়াৰ জৰুৰী নাই আপোনালোকে মোৰ দৰে ছেইম বিস্কুটটো বনাব লাগিব। আপোনালোকৰ যোনটো শ্বেপেই পচন্দ হয় তেনেদৰেই বনাই ল'ব পাৰে। এতিয়া মই বিস্কুটখিনি ফ্ৰাই কৰিম। ফ্ৰাই কৰিবৰ কাৰণে তেল গৰম কৰি থৈছোঁ আৰু তেলটো বহুত বেছি গৰম কৰিব নালাগে। কুহুমীয়া গৰমতকৈ অকণমান বেছি গৰম হৈ গৈছে তেলখিনি। আৰু তেলখিনিত মই বিস্কুট এড কৰাৰ আগতে অকণমান ষ্টাফিং দি পেলাই চাইছোঁ, মানে বিস্কুটৰ টুকুৰা এটা দি চাইছোঁ। কিনাৰ যেতিয়া ফুটকৈ আহি গৈছে নহয় তেতিয়া মই বিস্কুট এড কৰি দিছোঁ। আৰু বিস্কুটখিনি মই এটাকৈ এড কৰি দিছোঁ। এবাৰত যিমান বিস্কুট আহে নহয় সিমানেই এড কৰিব লাগে, বহুত বেছিকৈও এড কৰি দিব নালাগে। আৰু বিস্কুট এড কৰি পেলাই মই এনেদৰে 10-20 ছেকেণ্ডমানৰ পিছত মই এনেদৰে লৰাই দিম। ইয়াত মানে মই চামুচো ব্যৱহাৰ কৰা নাই। ইয়াত যিহেতু আমি মইন দিছোঁ, যদি আপোনালোকে লগতে চামুচ এড কৰি দিয়ে নহয় তেতিয়াহ'লে বিস্কুটকেইটা ভাঙিও যাব পাৰে বা হেতাটো দিবই
লৰাবই নোৱাৰে চামুচ দি পেলাই মিনিটমানৰ পিছতহে লৰাব লাগিব প্ৰথমতে যেতিয়া বিস্কুটখিনি তেলত এড কৰিব নহয় এড কৰি পেলাই কেৰাহীটোত কাপোৰ এখন দি ধৰি ল'ব বা কেৰাহীটোৱে লৰাই দিব বা যোনটো বাচনত বনাই নহয় সেইটো বাচনটো লৰাই দিলে ঘূৰাই দিলে ধুনীয়াকৈ এইটো হৈ যায় আৰু 1 মিনিটমানৰ পিছত মই এখন চামুচ লৈ পেলাই বিস্কুটখিনি এনেকৈ দৰে উল্টাই দিম আৰু ইয়াত দেখিছেনে বিস্কুটখিনি হ'বলৈ বহুত বেছি সময় নালাগে গেছৰ ফ্লেমটো ল' টু মিডিয়াম ৰাখিম একেবাৰে ল' ফ্লেমতো বিস্কুট ফ্ৰাই কৰিব নালাগে আৰু হাই ফ্লেমতো কৰিব নালাগে হাই ফ্লেমত যদি ফ্ৰাই কৰে লগতে ৰঙা হৈ যাব আৰু যদি ল' ফ্লেমত ফ্ৰাই কৰে নহয় তেতিয়াহ'লে তেল বহুত বেছি খাব আৰু বিস্কুটকেইটা মচমচীয়া নহ'ব তাৰ কাৰণে ল' টু মিডিয়াম ফ্লেমত বিস্কুটখিনি ফ্ৰাই কৰি ল'ব লাগিব ইয়াৰ কালাৰটো চেঞ্জ হোৱালৈকে মোক এবাৰৰ বিস্কুটখিনি হ'বলৈ 3 পৰা 4 মিনিট সময় লাগিছিলে সেইটো গেছৰ ফ্লেমটোৰ ওপৰত ডিপেণ্ড কৰিব আৰু ইয়াত মোৰ 4 মিনিট হৈ গ'ল 4 মিনিটত বিস্কুটখিনি ৰেডি হৈ গ'ল মই এতিয়া এইখিনি উলিয়াই ল'ম মই বিস্কুটৰ কালাৰটো বহুত বেছি ডাৰ্ক কালাৰ বিচৰা নাই যদি আপোনালোকে ইয়াতকৈ অকণমান আৰু ডাৰ্ক কালাৰ বিচাৰে তেতিয়াহ'লে 1 মিনিটমানৰ কাৰণে আৰু ফ্ৰাই কৰি ল'ব এতিয়া মই এইখিনি বিস্কুট উলিয়াই পেলাই ছাইড কৰি থৈ দিম আৰু চেম প্ৰচেছত গোটেই বিস্কুটখিনি ফ্ৰাই কৰি ল'ম বিস্কুট যেতিয়া এড কৰিব নহয় বা ফ্ৰাই কৰিব তেতিয়া খালি এটা কথাই দিয়া নাকিব বিস্কুট এড কৰি পেলাই 20 ছেকেণ্ডমানৰ পিছত এনেদৰে কেৰাহীটো লৰাই দিব চামুচ বা হেতা ব্যৱহাৰ নকৰিব তাৰপিছত 1 মিনিটমানৰ পিছত চামুচ দি উল্টাই দিব তাৰপিছত হেতা ব্যৱহাৰ কৰি পেলাই ইয়াৰ কালাৰটো চেঞ্জ হোৱালৈকে ফ্ৰাই কৰি ল'ব পাৰিব আৰু ইয়াত মোৰ বিস্কুটখিনি ৰেডি হৈ গ'ল এতিয়া চাওক মই এটা বিস্কুট ভাঙি দেখাই দিছোঁ ভিতৰৰ পৰা কিমান ধুনীয়া কোমল হৈছে আৰু এই বিস্কুটটো বহুতেই বেছি টেষ্টি হয় ভিতৰৰ পৰা ছফ্ট হয় ওপৰৰ পৰা মচমচীয়া হয় এবাৰ জৰুৰ ট্ৰাই কৰি চাব আপোনালোকক মোৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে শ্বেয়াৰো কৰি দিব পৰিয়াল বন্ধুবৰ্গলৈ বাহিৰৰ পৰা বিস্কুটটো কিনিবলৈ গ'লে বহুতো বেছি পইচা লৈ লয় কিন্তু ঘৰত কিমান সহজতে বনাব পাৰি দেখিছেনে বাৰু এবাৰ জৰুৰ ট্ৰাই কৰি চাব আপোনাৰ ঘৰৰ ল'ৰা ছোৱালীয়ে সকলোৱে ভাল পাব বহুতেই বেছি টেষ্টি হয়